কথাতেই কয় নারীর মন দেবতাই বুঝিব নয়, না জানো কথা আর কিমান দূর সঁচা। কিন্তু মই কিছুদিনের পৰা নিজের বিয়ার কথা ভাবি আছিল, তো মই কেতিয়াবা কেতিয়াবা মোৰ ফ্রেন্ডসর লগত এটো বিষয়ত ডিসকাশ কৰিছিল। তো মোৰ কেইজনমান ফ্রেন্ডে মোক সাজেস্ট কৰিছিল যে তই ধনী ঘৰৰ ছোৱালীক বিয়া পাত, লাইফত হেপি থাকিব পাৰিবি। আৰু দুই এজন বিবাহিত ফ্রেন্ডে মোক কৈছিল যে যদি বিয়া পাত তেতিয়াহলে দুখীয়া ঘৰৰ ছোৱালীক বিয়া পাতিবি, লাইফত হেপি থাকিব পাৰিবি। তো ইহঁতৰ কথা শুনি মই অলপ কনফিউজ হৈ পৰিছিলোঁ যে আচলতে কাক বিয়া পাতিলে হেপি থাকিব পাৰিম। তো যদি আপুনিও এইটো কনফিউজনত আছে যে ধনী ঘৰৰ নে দুখীয়া ঘৰৰ ছোৱালীক বিয়া পাতিলে লাইফত হেপি থাকিব পাৰিব, তেতিয়াহলে ভিডিঅ'টো সম্পূৰ্ণ চাব, আপোনাৰ এই কনফিউজনটো আজি মই দূৰ কৰিম। তো হেল্ল' গাইজ, মই ৰবি আৰু আপুনি চাই আছে অসমৰ একমাত্ৰ লাভ এণ্ড ৰিলেশ্যনশ্বিপ চেনেল লাইফ ইন ফৰ জি। তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক, আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লগতে থকা ঘণ্টাটো দবাই ৰাখিব যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ' ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যিসকল বিবাহিত ফ্ৰেণ্ডে মোক কৈছিল যে দুখীয়া ঘৰৰ ছোৱালীক বিয়া পাতিবি, সিহঁতৰ মতে দুখীয়া ঘৰৰ ছোৱালীক বিয়া পাতিলে ঘৰত সুখ শান্তি আহে, দুখীয়া ঘৰৰ ছোৱালীয়ে ঘৰখন ভালকৈ চম্ভালিব পাৰে, দুখীয়া ঘৰৰ ছোৱালীয়ে বোলে নিজৰ মাক দেউতাকৰ কেয়াৰ লয়, দুখীয়া ঘৰৰ ছোৱালীয়ে বোলে নিজৰ স্বামীৰ যত্ন লয়। সিহঁতৰ মতে ধনী ঘৰৰ ছোৱালীয়ে ঘৰখন ভালকৈ চম্ভালিব নোৱাৰিব, মাক দেউতাকৰ কেয়াৰ নলয়, শ্বপিং মল, চিনেমা হল আৰু পাৰ্লাৰত ঘূৰি ফুৰিব, সদায় মোবাইলত লাগি থাকিব, নিজৰ স্বামীক বেছি গুৰুত্ব নিদিব, ইত্যাদি ইত্যাদি। আৰু যিসকল বেচেলৰ ফ্ৰেণ্ডে মোক ছাজেষ্ট কৰিছিল যে ধনী ঘৰৰ ছোৱালীক বিয়া পাতিবি, সিহঁতৰ মতে ধনী ঘৰৰ ছোৱালীক বিয়া পাতিলে লাইফটো একদম চেঞ্জ হৈ যাব, কিবা প্ৰব্লেমত পৰিলে ছোৱালীৰ বাপেকে ছাপৰ্ট কৰিব পাৰিব, তো লাইফত কেতিয়াও কষ্ট নহয়। তো মই এইটো বিষয়ত বহুদিন ভাবিলোঁ, বহুত মানুহৰ জীৱন ভালকৈ অবজাৰ্ভ কৰি দেখিলোঁ, কিছুমান কথা বুজিব পাৰিছোঁ যে যিসকলে আচল সুখৰ অৰ্থই বুজি নাপায় সিহঁতে অৰ্থ মানে টকা পইচাৰ মাধ্যমত সুখ বিচাৰিছে। তো শুনক, টকা পইচাৰ সহায়ত আপুনি কেতিয়াও সুখ কিনিব নোৱাৰে, কিন্তু হয় টকা পইচাৰ সহায়ত আপুনি আপোনাৰ অসুখ দূৰ কৰিব পাৰিব, আপোনাৰ চাহিদাবোৰ পূৰণ কৰিব পাৰিব। যদি আপুনি ভাবিছে ধনী ঘৰৰ ছোৱালীক বিয়া পাতিলে হেপি থাকিব, তো এইটো একদম ভুল। আৰু যদি ভাবিছে কোনো দুখীয়া ঘৰৰ ছোৱালীক বিয়া পাতিলে হেপি থাকিব, তো এইটোও ভুল। যদি আপুনি ছোৱালী হয় আৰু ভাবিছে দুখীয়া ঘৰৰ ল'ৰাৰ লগত বিয়া হ'লে সুখী হ'ব নোৱাৰিব আৰু ধনী ঘৰৰ ল'ৰাক বিয়া পাতিলে সুখী থাকিব পাৰিব, তো আপোনাৰ এই চিন্তাধাৰাটোৱেই সম্পূৰ্ণ ভুল। কাৰণটো হ'ল, টকা পইচাৰ সহায়ত আপুনি সুখ কিনিব নোৱাৰে, টকা পইচাই আপোনাৰ প্ৰয়োজনবোৰ পূৰণ কৰিব পাৰিব। চাওক, সুখ বস্তুটো একদম পাৰ্চনেল, এই সুখটো বেলেগ বেলেগ মানুহৰ ক্ষেত্ৰত বেলেগ বেলেগ হয়। কোনোবাই হয়তো ফুটপাথত থাকিও সুখী আছে আৰু কোনোবাই হয়তো বিলাহী অট্টালিকাত থাকিও সুখী নহয়। তো এইটো চিন্তা এৰি দিয়ক যে ধনী ঘৰৰ ছোৱালীক বিয়া পাতিলে হেপি হ'ব বা দুখীয়া ঘৰৰ ছোৱালীক বিয়া পাতিলে হেপি হ'ব। আপুনি তেতিয়াই সুখী হ'ব পাৰিব যেতিয়া আপুনি আপোনাৰ মনৰ মানুহক বিয়া পাতিব। তো আপুনি যিয়েই নহওক কিয়, আপুনি আপোনাৰ মনৰ পচন্দৰ মানুহ বিচাৰক। হয়, আপুনি কেতিয়াও একদম আপোনাৰ মনৰ মতে মানুহ নাপাব, কিন্তু আপুনি তাক মনৰ মতে সজাই ল'ব লাগিব। তো ধনী ঘৰৰ নে দুখীয়া ঘৰৰ ছোৱালীক বা ল'ৰাক বিয়া পাতিলে সুখী হ'ব এই চিন্তাধাৰাটো বাদ দিয়ক, কাৰণ লাইফত কেতিয়া কি হয় সেইটো কোনেও নাজানে। তো আপুনি যাক বিয়া পাতিব তাক নিজৰ মতে সজাই ল'ব, তাক সময় দিব, তাক গুৰুত্ব দিব, তাক ছাপোৰ্ট কৰিব, তাক ভাল পাব, চাব আপোনালোকৰ সম্পৰ্কটো বহুত ধুনীয়া হৈ পৰিব। তো শেহত এইটোৱে ক'ম যে সুখ বস্তুটো একদম পাৰ্চনেল, এইটো আমি কিনিব নোৱাৰি, এইটো অনুভৱ কৰিব পাৰি। তো ধনী নে দুখীয়া ঘৰৰ ছোৱালীক বিয়া পাতিলে হেপি থাকিব ইয়াৰ গেৰাণ্টি মই কিয়, এইটো আপোনাক কোনো সাধু বাবা অথবা দেৱতায়ো দিব নোৱাৰে। তো আশা কৰোঁ আপোনাৰ কনফিউজনটো দূৰ কৰিব পাৰিছোঁ। তো আজিলৈ ইমানেই, লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে, এতিয়ালৈ মই ৰবিয়ে বিদায় মাগিছোঁ। স্প্ৰেড লাভ, ষ্টে হেপি।